তিনিচুকীয়া জিলাৰ মাকুমত পুৱাৰ ভাগত এক নিসিংহ হত্যাকাণ্ড সংঘটিত হৈছিলে। এখন মছজিদৰ যি ইমামক আছিল তেহজিবুল ইছলাম তেখেতৰ নাম, আৰু তেখেতক নিৰ্মমভাৱে হত্যা কৰা হৈছে। আৰু হত্যা কৰি ইছলামে ইতিমধ্যে দুৰ্বৃত্ত পলায়ন কৰে, আৰু যি ওচৰৰ স্থানীয় লোকৰ তৎপৰতা তিনিচুকীয়া আৰক্ষী আহি উপস্থিত হয়। আৰু তাত এগৰাকী লোক ইতিমধ্যে, তেখেতৰ নাম ইব্ৰাহিম আহমেদ, তেখেতে আচলতে আৰক্ষীৰ আগত বা লোকসকলৰ যি স্থানীয় বাসিন্দাসকলৰ আগত ভাষ্য দিয়ে যে তেখেতে নিজ চকুৰে আচলতে প্ৰত্যক্ষ কৰে যে ইমামগৰাকীক কেনেধৰণৰ আচলতে হত্যা কৰা হয়, নিৰ্মমভাৱে হত্যা কৰা হয়। তেখেত সমগ্ৰ দৃশ্য আচলতে আৰক্ষী হওক বা ওচৰ চুবুৰীয়া লোকক বুজাই দিয়ে। কিন্তু অৱশেষত যি তিনিচুকীয়া আৰক্ষীয়ে পুৱাৰ ভাগৰ পৰা যিটো দুজনক আটক কৰিছিলে, তদন্ত আৰম্ভ কৰিছিলে পুৱাৰ ভাগতে, আৰু যিটো অতিৰিক্ত আৰক্ষী অধীক্ষক বিবাজ দাসৰ নেতৃত্বত এই তদন্ত কৰা হৈছিলে, আৰু মাকুম আৰু তিনিচুকীয়া আৰক্ষীৰ সহযোগত আচলতে এই যি ঘটনা সংঘটিত হৈছে সেয়া তদন্ত অব্যাহত থাকে। কিন্তু তাৰপিছত গম পোৱা যায় অৱশেষত যিহেতু যিগৰাকী প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে ভাষ্য দিছিলে সকলোৰে আগত, সেই প্ৰত্যক্ষদৰ্শকগৰাকী নিজেই আচলতে এই হত্যাকাৰী হয় আৰু তেখেতে এই জঘন্য ঘটনা সংঘটিত কৰিছিলে। তিনিচুকীয়াৰ মাকুমত যিহেতু পুৱাৰ ভাগৰ পৰা এক চাঞ্চল্য বিৰাজ কৰিছিলে সমগ্ৰ তিনিচুকীয়া জিলাতে, আচলতে এনেধৰণৰ ঘটনা যে তিনিচুকীয়া জিলাৰ মাকুমত মাজমজিয়াত আচলতে এগৰাকী ইমাম যি তেখেতে যিটো পুৱাৰ ভাগৰ পৰা আচলতে নামাজ পঢ়ে, সকলো সদায় তেওঁ আহে 4 বজাত নামাজ পঢ়িবলৈ, কিন্তু আজি যিহেতু পুৱাৰ ভাগত এই ইমামগৰাকীক আচলতে হত্যা কৰা হয়, তেখেত বিহাৰৰ বুলি তেওঁ জানিব পৰা যায়। আৰু যি ওচৰ চুবুৰীয়া লোক সকলো এটা কথা কৈছে যে সহজ সৰল মানুহ, এক ভাল মানুহ আছিলে তেখেত। কিন্তু ইতিমধ্যে যিগৰাকী প্ৰত্যক্ষদৰ্শী ইতিমধ্যে ভাষ্য আমি তেখেতৰ নিউজ18ত দৰ্শকক শুনাইছিলোঁ, আৰু তেখেতে আৰক্ষীৰ আগত আচলতে নিজৰ ভাষ্য ৰাখিছিলে, তেখেতে আচলতে এই ঘটনাক কেনেদৰে সংঘটিত কৰা হয় সমগ্ৰ ঘটনাচোৰ বিৱৰণ কৰে। কিন্তু আৰক্ষীয়ে যিহেতু ওচৰত কোনো সাৰি যাব নোৱাৰে, সেয়াই আজি আমি দেখিবলৈ পাইছোঁ, যিহেতু নিজে যি ঘটনা বৰ নিৰ্মমভাৱে হত্যা কৰিছিলে তেখেত যিগৰাকী প্ৰত্যক্ষদৰ্শী আছিলে, আৰু তেখেতে আচলতে নিজৰ জালত নিজে ফচি গ'ল বুলি ইতিমধ্যে ক'ব লাগিব। অৱশেষত আৰক্ষীৰ ওচৰত হাৰ মানিলে, আৰু এই ঘটনা যিহেতু তিনিচুকীয়া আৰক্ষীৰ বৃহৎ সফলতা, যিহেতু 2 ঘণ্টাৰ ভিতৰতে তিনিচুকীয়া আৰক্ষীয়ে সমগ্ৰ কেছ আচলতে তেওঁ ছল্ভ কৰিছে বুলি ক'ব লাগিব। এই মুহূৰ্তত সকলোৱে আচলতে ৰাইজে শলাগ লৈছে তিনিচুকীয়া আৰক্ষীৰ এক জঘন্য হত্যাকাণ্ড, যিটো পুৱাৰ ভাগতে তিনিচুকীয়া জিলাৰ মাকুমত আচলতে সংঘটিত হৈ গৈছিলে। এগৰাকী ইমামক আচলতে মাৰি পেলোৱা হৈছিলে পুৱাৰ ভাগত, কিন্তু এই মুহূৰ্তত যিহেতু তিনিচুকীয়া আৰক্ষীৰ বৃহৎ সফলতা, যি হত্যাকাৰী তেখেতে যিটো ধৰা পৰিলে, আৰু এই মুহূৰ্তত তিনিচুকীয়া আৰক্ষীৰ সকলোৱে শলাগ লৈছে আচলতে এই যি ঘটনা আছিল তেওঁলোকে পোহৰলৈ লৈ আহিছে ৰাইজৰ মাজত। আৰু আমি নিউজ18ৰ দৰ্শকক দেখুৱাই দেখিম আচলতে কি কাৰণে এই ঘটনা সংঘটিত হৈছে, বা এই আঁৰৰ ৰহস্য কি আছিলে, আচলতে কিয় মাৰা হ'ল ইমামগৰাকীক, সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই। আমি দেখুৱাই থাকিম নিউজ18ৰ দৰ্শকক যে কেনেদৰে আছে সেই ঘটনা সংঘটিত কৰি লোকজন আচলতে পলায়ন কৰিবলৈ যত্ন কৰিছিলে, কিন্তু পলাব যে নোৱাৰিলে, তেওঁ ৰাইজৰ মাজত আচলতে সোমাই আছিলে, কিন্তু কোনো আচলতে ধৰিব পৰা নাছিলে তেখেতক, কিন্তু তেখেত যিটো স্থানীয় বাসিন্দা হয়। কিন্তু তাৰ পিছত গম পোৱা গৈছে এটা কথা, আৰক্ষীয়ে যিটো তন্ন তন্নকৈ আচলতে এই যি ঘটনা তেওঁ তদন্ত কৰিছিলে, কিন্তু অৱশেষত যিহেতু ইব্ৰাহিম আহমেদ নামৰ লোকগৰাকী যে নিজে আচলতে প্ৰত্যক্ষদৰ্শী হৈ পিনে সকলোকে যিহেতু জনাবলৈ যত্ন কৰিছিলে এই ঘটনা তেওঁ নিজে চকুৰে দেখিছিলে, আচলতে তেখেতে যে আচলতে এই হত্যাকাৰী ওলাব বুলি কোনো ভাবিব পৰা যোৱা নাছিলে, আৰু এই ঘটনা নাই আচলতে পোহৰাই দিছে কিছু তথ্য। আৰু আমি দেখুৱাই থাকিম নিজৰ দৰ্শকক কেনেদৰে আচলতে তিনিচুকীয়া আৰক্ষীয়ে এনেদৰে আচলতে কেছসমূহ ছল্ভ কৰিবলৈ যত্ন কৰে, আৰু আজি এক বৃহৎ সফলতা বুলি এই মুহূৰ্তত আৰক্ষী ক'ব লাগিব।